हेलो फ्रेंड्स आपको डेली जब्स वड़िया चैनल को स्वागत जनाऊँ দেখন্ত ফ্ৰেণ্ডছ হাইকোৰ্ট ওড়া কটক তৰফু আছিষ্টাণ্ট চেকচন অফিচৰপৰাই অনলাইন আপ্লিকেশ্যন টি ষ্টাৰ্ট হৈ যায় যদি আপোনাৰ জেগা গ্ৰাজুট আপোনাৰ আছিল এই এছ্ৰ ভাকেন্সপ্ৰাই আবেদন কৰি পাৰিব আজিৰ ভিডিঅ'ৰে ফ্ৰেণ্ডছ মই আপোনালোক ষ্টেপ বাই ষ্টেপ কমপ্লিট প্ৰ'চেছ দেখাইবি আপোনাৰ আছিল এই এছৰ ভাকেন্সিপ অনলাইন কেমিতি আবেদন কৰিবেৰেষ্ট্ৰেচন ঠাৰ অনলাইন আপ্লিকেশনৰ কমপ্লিট প্ৰ'চেছ টি আজিৰ ভিডিঅ'ৰে আপোনাৰ দেখা পাই নিৰ্ভুল ভাৱেৰে অনলাইন আবেদনপৰাই আপোনাৰ এই ভিডিঅ'টি বিনা স্কিপ শেষ পৰ্যন্ত দেখন্তু তে ফ্ৰেণ্ডছ যদি আপোনাৰ এইসৰ আডভাৰটাইজমেণ্ট বিষয়ে ডিটেইল ইনফৰ্মেচন জানিব এই চেনেল পূৰ্ব আডভৰ্টাইজমেণ্টটোপেৰেট ভিডিঅ' মই অপলোড কৰিসাৰিছে সেই ভিডিঅ'টিৰ লিংক আপোনাক ভিডিঅ'ৰ ডিছক্ৰপশনৰে মিজিব তে ফ্ৰেণ্ড ভিডিঅ'ৰে আগু বঢ়া পূৰ্ব আপোনাক গোটেই ছ'ট ৰিকুৱেষ্ট ভিডিঅ'টি ভাল লাগিলে লাইক কৰিবয়াৰ কৰিব আৰু যদি আপোনাৰ এই চেনেল নোহোৱা তাহ'লে আগুক এতিয়া নোৱাৰ নোৱাৰা জব্ৰ অপডেট আপোনাৰ এই চেনেলটোক সব্সক্ৰাইব কৰোঁ আমি নোটিকেচন বেলটো দবাই অল্ৰে ৰখু যা দ্বাৰা ফ্ৰেণ্ড আগুক আছোঁ সমষ্ট ভিডিঅ'গুড়ি আপডেট আপোনালোক চব মিজিব আজিৰ ভিডিঅ' তাৰপিছত দেখোন ফ্ৰেণ্ডছ এইচৰ ভাকেন্সি অনলাইন আবেদন কৰিবক হ'লে আপোনাৰ নিজৰ মোবাইল কিন্তু কম্পুটৰ ব্যৱহাৰ কৰি পাৰি দুইটি আগপোন প্ৰচেছ চেম ৰ তে যদি আপোনাৰ মোবাইল আপ্লাই কৰি গুগল ক্ৰম ব্ৰাউজৰ ব্যৱহাৰ কৰোঁ আও তাৰ ডেসটপ মোটি অন কৰি নিজৰ তে দেখু ফ্ৰেণ্ডছ এই ভিডিঅ'ৰ ডেছক্ৰিপচন আপোনাক অনলাইন আপ্লাইৰ এক লিংকটি যাব সেই লিংক উপৰি ক্লিক কাপেৰে ফ্ৰেণ্ডছ আপোনাৰ এই পেজে ডাইৰেক্টল পিপাৰিব হাইকোৰ্ট ওড়াৰ এগজামিনচন পোৰ্টালৰ অফিচিয়েল পেজ এই পেজে আপুনি দেখি পাৰিব ফ্ৰেণ্ড হাইকৰ্ট ওড়া তৰফুৰুই ডিফৰেণ্ট একজাম এটা ভাকেন্সি আছে প্ৰথমে ৰখি আছিষ্টাণ্ট চেকচন অফিচৰ আৰু দ্বিতীয় ৰুনিয়ৰ ষ্টেনোগ্ৰাফৰ আজিৰ ভিডিঅ'ৰ মই আপোনালোক আছাণ্ট চেকচন অফিচৰ পৰা আপোনাৰ অনলাইন কেমি আবেদন কৰিব তাৰ ষ্টেপ বাই ষ্টেপ কমপ্লিট প্ৰচেছ দেখাইব তে ফ্ৰেণ্ড আমি এনে আছিষ্টাণ্ট ସେକ୍ସନ୍ ଅଫିସର ଏ ଲିଙ୍କ୍ ଉପରେ କ୍ଲିକ୍ କରିବା ତା'ପରେ ଫ୍ରେଣ୍ଡସ୍ ଏହିପରି ଏକ ପପ ମେସେଜ୍ଟି ଆସିଯିବ ଆପଣ ଏଠାରେ ପ୍ରୋସିଡ଼ ବଟନ ଉପରେ କ୍ଲିକ୍ କରିବେ ତା'ପରେ ଦେଖନ୍ତୁ ଆଉ ଏକ ପପ ମେସେଜ୍ଟି ଆସିଯିବ ଆପଣ ଏଠାରେ ଓକେ ବଟନ ଉପରେ କ୍ଲିକ୍ କରିବେ

তাপেৰে দেখোন ফ্ৰেণ্ড ডিক্লাৰেচনৰ পপ মেচেজ টি এইপ আছিল এঠাই আপোনাৰ এক ছো বক্সটি দেখি পাৰ্থে ফ্ৰেণ্ডছ আই হাভ ৰেড দি আডভাৰটাইজমেণ্ট আপোন এই বক্স উপে ক্লিক কৰোঁ তাৰপৰা দেখোন তলোক ডাণ পটে ৰ'চিডৰ বটন আপোনাৰ এই প্ৰ'চিড বটন উপ ক্লিক কৰোঁ তাপে দেখোন ফ্ৰেণ্ডছ ৰুটমেণ্ট পোৰ্টালৰ পেজ টি এই খুলি যাব এঠাই আপোনাক নিজৰ ডিটেইলছ গুড়ি দাব পাৰিব প্ৰথম ৰ ফুল নেম আজৰ এচ এছি অ ইণ্ট চাৰ্টিফিকেট আপোনাৰ নিজৰ না নিজৰ মেট্ৰিক চাৰ্টিফিকেট অনুসাৰে এই বক্সেৰে টাইপ কৰিব

তাৰপৰা ফ্ৰেণ্ডছ দেখন্তু এইপৰি পেজ টি খাব এইাৰে আপোনাক এক পাছৱৰ্ড টি চেট কৰিব পাৰিব প্ৰথমে ৰূ পাছ আপোনাৰ নিজৰ পাছৱৰ্ডটো এঠাইৰে টাইপ কৰি নেবেবে তেৰ ফ্ৰেণ্ডছ আপোনাৰ সুবিধাপাই পাছৱৰ্ডৰ এক্সাম্পল স্ক্ৰিন ফ্লাছ হ'ব আপোনাৰ আকৰ্ডিংলি নিজৰ পাছৱৰ্ডটো এই বক্সেৰে টাইপ কৰি নেবেব পাছৱৰ্ড টি টাইপ কৰিসাৰাপৰা ফ্ৰেণ্ডছ তল বক্সে আপোনাৰ নিজৰ পাছৱৰ্ড টিক আপে পাছৱৰ্ড টি আছে টাইপ কৰিসাৰা ফ্ৰেণ্ডছ দেখন্তু তলে ৰ অপডেট পাছৱৰ্ডৰ বটন আপোনাৰ এই অপডেট পাছৱৰ্ড বটন উপ ক্লিক কৰোঁ তাপেৰে ফ্ৰেণ্ডছ দেখোন লগিনৰ পেজ টি এইপৰি খেলিব উপৰ বকে আপোনাৰ নিজৰ মোবাইল নম্বৰ কি মেল আইডি যি গোটেইক এই উপৰ বক্সেৰে টাইপ কৰিবে তাৰপৰা ফ্ৰেণ্ড নেক্সট ৰজি পাছৱৰ্ড পূৰ্ব ষ্টেপ্ৰ আপোনাৰ চেট কৰি পাছৱৰ্ডটো এঠাই টাইপ কৰিবছ টি টাইপ কৰি চাৰিলে ফ্ৰেণ্ডছ দেখন্তু তলৰ অলপ লগি ইন বটন আপোনাৰ এই লগিন বটন উপ ক্লিক কৰোঁ तापर फ्रेंड्स ये एक पेज टी खोली पेजर को डाण पटुकुक आपने निजर तुथाजन नाँटी को देखिपे फ्रेड्स देखूँ आसीटाण सेक्शन अफिसर टू थाउज ट्वेंटी थ्री सेक्शन अंडर में ये आपलाय नाओ भि स्टाटसर एक लिंक ट देख पार्थे फ्रेड्स नाउ आपलाये स्टेटस भिस्टाटस लिंक क्लिक करेंगे

ক্যাপসাটকে স্মল লটর টাইপ করে সারা পরে ফ্রেডস দেখুন তবে রয়েছে নক্স স্টেপর বটন আপনি নক্ক স্টেপ বটনার উপ ক্লিক করবে তাৰপৰা দেখন্তু ফ্ৰেণ্ডছ এইপৰি পেজ টি খাব এই পেজ্ৰ আপোনাক নিজৰ পৰ্চনাল ডিটেইলগুক ফিল অপ কৰিব পাৰিব তে দেখোন ফ্ৰেণ্ প্ৰথমে ৰখিছে ফুল নেম আপোনাৰ ফুল নেমটি এই অট'মেটিকালি ফিল আছে তাৰপৰা নেক্সট ৰজি ফাদৰছ বা হজবেণ্ডছ নেম আপোনাৰ নিজৰ বাপা না এইাৰে টাইপ কৰিব যদি আপোনাৰ মাৰেড অ ফ্ৰেণ্ডছ আপোনাৰ নিজৰ হজবেণ্ডৰ নাম এই টাইপ কৰি পাৰি তাৰপৰা নেক্সট ৰচি মদৰ্ছ নেম আপোনাৰ নিজৰ মা বক্সেৰে টাইপ কৰিবে তাৰপৰা দেখন্তু ফ্ৰেণ্ডছ আধাৰ নম্বৰ ৰজৰ আধাৰ নম্বৰ টি এই বক্সৰে টাইপ কৰোঁ তাৰপৰা নেক্সট ৰৈ যি কাটাগৰী আপোনাৰ কেও কাটাগৰী বিলং কৰি ফ্ৰেণ্ডছ এটা চিলেক্ট কৰি নেপে আপোনাৰ কাটাগৰী হিচাপে জেনেৰেল এছ এছ টি এ চি বিচি চি আপোনাৰ যিও কাটাগৰী বিলং কৰিিলেক্ট কৰি নেবে তাপেৰে দেখোন ফ্ৰেণ্ডছ নেক্সট ৰৈছে জেণ্ডৰ আপোনাৰ নিজৰ জেণ্ডৰ টু এঠাৰ চিলেক্ট কৰি নে মেল ফিমেল অদৰ তাৰপৰা নেক্সট ৰৈছে পি ডব্লিউ ডি কাটাগৰী যদি আপোনাৰ পি ডব্লি কাটেগৰী বলং কৰোঁ ফ্ৰেণ্ডছ আপোনাৰ এঠাইৰে ইয়ছ ক্লিক কৰোঁ নহ'লে আপোনালোকৰ এঠাই অট'মেটিকালি ন' উপ ক্লিক হৈ আছিল নেক্সট দেখোন ফ্ৰেণ্ডছ স্পৰ্টছ পৰ্চন ৰ যদি আপোনাৰ জেনে স্পৰ্টছ পৰ্চন আপোনাৰ এঠাইৰে ইয়ছিক কৰোঁ নহ'লে আপোনাৰ এঠাইৰে ন' উপে ক্লিক কৰোঁ

লাংগুৱেজ সবজেক্ট পাছ কৰি থকা আৱশ্যক তেণু ফ্ৰেণ্ আপোনাৰ এঠাইৰে ক্লিক কৰোঁ তে ফ্ৰেণ্ডছ এই পেজ্ৰে থকা সমষ্ট ইনফৰ্মচন গুড়ি ফিল অপ কৰি দেখন্তু তই ৰচি নেক্সট ছেকশনৰ বটন আপুনি নেক্সট ছেকশন বটন উপ ক্লিক কৰিব তাপেৰে দেখোন ফ্ৰেণ্ড এইপৰি পেজ টি খুলি পেজ্ৰে আপোনাক নিজৰ কণ্টেক্ট ডিটেইলগুক ফিল্প কৰিব পাৰিব প্ৰথমে ৰ্ৰেণ্ড পৰ্যানেণ্ট আড্ৰেছ আপুনি নিজৰ পৰমানেণ্ট আড্ৰেছ টি এঠাই টাইপ কৰিব আৰ্টপোষ্ট ভিলেজ যা ৰ ফ্ৰেণ্ড তাক আপোনাৰ এঠাইৰে টাইপ কৰি নেবেব তাপেৰে দেখোন নেক্সট ৰখি কণ্ট্ৰি কণ্ট্ৰি টৰ ইয়া অট'মেটিকা চিলেক্ট হৈ আছিল তাৰপৰা নেক্সট হৈছিল ষ্টেট আপোনাৰ এইবাৰ ওড়িশা তাৰপৰা দেখন্তু ফ্ৰেণ্ নেক্সট আহিছে চিটি ভিলেজ আপোনাৰ ভিলেজ বা চিটি টি এঠাই আপোনাৰ টাইপ কৰোঁ এই আপোনালোকৰ মাণ্ডাডৰী অ ফ্ৰেণ্ডছ দেখোন ষ্টাৰমাৰ্ক লাগিছে ষ্টাৰমাৰ্ক লাগি থোৱাচন গুড়িক আপোনাৰ এইণ্ডাডৰী ৰটেইলগড় ফিল অপে তাৰপৰা দেখন্তু নেক্সট আহিছে পিনক'ড আপোনাৰ নিজৰ এৰিয় পিনক'ড টি এই বক্সেৰে টাইপ কৰিব তাপেৰে ফ্ৰেণ্ড দেখন্ত যদি আপোনালোকৰ পৰমানেণ্ট আড্ৰেছ ট্ৰৰ কৰেন্স আড্ৰেছ সমান ৰ ফ্ৰেণ্ডছ আপোনাৰ এঠাই এই ছ' বক্সটো ক্লিক কৰোঁ আপোনাৰ পৰমানেণ্ট আড্ৰেছ লিখি থকা ডিটেইলছ গুড়িক কৰপণ্ডেন্স আছে অট'মেটিকা কপি হৈ যাব আৰু যদি ফ্ৰেণ্ডছ আপোনালোকৰ কৰস্পণ্ডেন্স আড্ৰেছ আড্ৰেছাৰ অলগা ৰখাৰে মানুহী নিজৰ কৰছপেন্স আড্ৰেছ টি ফিল্ কৰি নেবাবে তাপেৰে ফ্ৰেণ্ডছ দেখন্তু নেক্সট ৰৈছে মোবাইল নম্বৰ এই আপোনাৰ অট'মেটিকা ফিল্প হৈ আছিল তাপেৰে অল্টৰনেট মোবাইল নম্বৰ বা লাডলাইন নম্বৰ অঁ এই আপোনাৰ অপচনাল অতি ফ্ৰেণ্ড আপোনাৰ চাহিলে অল্টাৰনেট মোবাইল নম্বৰ কি বা লাণ্ডলাইন নম্বৰ এঠাইত পাৰি তাৰপৰা দেখোন নেক্সট অপচনী ৰ ইমেল আই ডা অট'মেটিকা ফিলপ হৈ আছিল তাৰপৰা ফ্ৰেণ্ডছ দেখু নেক্সট অপশ্ছন টি ৰ এগাম চেণ্টৰ এই আপোনাক তিনোটি এগাম চেণ্টৰ চুজ কৰিব পাৰিব আপোনাৰ নিজ সুবিধা অনুসাৰে নিজৰ একজাম চেণ্টৰ টি এঠাই চুজ কৰি নেবেবে

তাপরে দেখুন ফ্রেন্ডস নেক্সট আপনার এখানে প্লস টুর ডিটেলগগুলি ফিল অপ করা পড়ে প্রথমে রয়েছে কোর্স বা স্ট্রিম আপনার কেউ স্ট্রিম প্লস টু পাসআট হয়ে ফ্রেডস তাকে এখানে টাইপ করে নেবে আর্টস সাইন্স কমর্স আপনার যেম পাসআউট হয়েছেন তাকে এর টাইপ করে নেবে নেক্সট হয়েছে বোর্ড বা ইউনিভরিটি প্লস টুর বোর্ড বা ইউনিভার্সটি আপনার এখানে টাইপ করবে নক্সট হয়েছে ইনস্টিচ্যুট আপনার নিজের কলেজের নাটি এখানে টাইপ করবে তাপরে ফ্রেন্ডস আপনার কেউ প্লস টু পাসআউট হয়েছেন ফ্রেডস তাকে এখানে সিলেট করে নেবে তাপরে নেক্সট হচ্ছে টোটাল মার্ক আপনার নিজের প্লস টুর টোটাল মার্কটিকে এখানে টাইপ করবে তাপরে মার্ক সিক্যোর্ড আপনার কত মার্ক প্লাস টু এ রাখি তাকে টাইপ করে নেবে নেক্সট রয়েছে পরসেটেজ অফ মার্ক আপনার প্লস টাইপ

নেক্সট অঁ পৰছেটেজ অফ মাৰ্ক গ্ৰাজুচন পৰছেণ্টেজ টি আপোনাৰ এই বক্ৰেৰে টাইপ কৰবে তো ফ্ৰেণ্ডছ এই পেজ্ৰ থকা সমষ্ট ডিটেইলছ গুড়ি ফিল অপ কৰি দেখোন তই ৰচি নেক্সট চেকচন বটন আপোনাৰ এই নেক্সট চেকচন বটন উপ ক্লিক কৰিব ফ্ৰেণ্ডছ দেখোন এইপৰি পেজ টি খুলি পেজ্ৰ আপোনাক নিজৰ কম্পুটৰ ক্ৱালফিকেশ্যন ডিটেইলছ গুড়ি দাবুক পাৰিব প্ৰথমে ৰছ আপোনাৰ কেৰ্চু কৰি ফ্ৰেণ্ডছ তাকে টাইপ কৰিব

তাপরে দেখন্তু নেক্সট রয়েছে পরসেন্টেজ আপনার কম্প্যুটর কোয়ালফিকেশন পরসেন্টেজটি আপনার এই বক্সে টাইপ করবে তাপরে নেক্সট রয়েছে রিমার্ক যদি কিছু রিমার্কস অ্রেণস আপনার এই বক্সে টাইপ করে পান তবে ফ্রেঞ্ডস এই পেজে থাকা সমস্ত ডিটেলগগুলো ফিল অপ করে সারা দেখুন তবে রয়েছে নেক্সট সেকশন বটন আপনি নেক্সট সেকশন বটন উপরে ক্লিক করবে তাৰপৰা দেখন্তু ফ্ৰেণ্ডছ এইপৰি পেজ টি খুলি হ'ব আপোনাৰ ডিক্লাৰেচন পেজ এই পেজ্ৰ আপোনাক নিজৰ অন্য় কিছু ডিটেইলছ গুড়ি দাব পাৰিব প্ৰথম ৰৈ ইউ গভৰ্ণমেণ্ট চৰ্ভেণ্ট যদি আপোনাৰ গভমেণ্ট চৰ্ভেণ্ট অতি ফ্ৰেণ্ডছ আপোনাৰ এাৰে ইপৰা ক্লিক কৰোঁ নহ'লে আপোনাৰ নোপেৰে ক্লিক কৰবে তাপে দেখোন ফ্ৰেণ্ নেক্সট অপচন টি ৰ কাৰেক্টৰ চাৰ্টিকেট তেবে ফ্ৰেণ্ডছ মই এই আপোনাক কৈৰখে আছিলে ভেকেন্সীপ আপোনাক এঠাইৰে কাৰেক্টৰ চাৰ্টিকেটু অপলোড কৰিব পাৰিব তাৰপিছত ফ্ৰেণ্ডছ যদি আপোনাৰ আটেণ্ড কৰি লাষ্ট ইনষ্টিটিউট্ৰু নিজৰ কাৰেক্টৰ চাৰ্টিকেটটো আনি ফ্ৰেণ্ডছ আপোনাৰ এই প্ৰথম অপশন টি ক্লিক কৰিবে আও যদি ফ্ৰেণ্ড আপোনাৰ আটেণ্ড কৰি লাষ্ট ইনষ্টিট্যুটু নিজৰ কাৰেক্টৰ চাৰ্টফিকেট আনি নাহি আপোনাৰ এঠাইৰে চকেণ্ড অপশন টি ক্লিক কৰোঁ যাকি ৰুইট কাৰেক্টৰ চাৰ্টিকেট অপলোড কৰিব পাৰিব সেইমধ্যু গোটেই চাৰ্টিকেট আপোনালোকৰ যে কোনো এক গেজেটেড অফিচৰ পৰা আপোনাক বনাই পাৰিব ফ্ৰেণ্ডছ আপোনাৰ নিজ হিচাপে এপচন টি ক্লিক কৰি নেবেব তাপেৰে ফ্ৰেণ্ডছ দেখোন নেক্সট অপচনটি ডেট অফ ইয়ে অফ কাৰেক্টৰ চাৰ্টিফিকেট আপোনালোকৰ ক্যাৰেক চাৰ্টিকেট কেও ডেট ইছু কৰা হৈছিল ফ্ৰেণ্ড তাক এঠাইৰে আপোনাৰ কালেণ্ডৰুৰু চিলেক্ট কৰি নেবেব ফ্ৰেণ্ড

তাপেৰে ফ্ৰেণ্ডছ এইপৰি পপ অপ মেচেজ টি যাব আপোনাৰ এঠাইৰেকে উপ ক্লিক কৰোঁ তাৰপৰা দেখোন ফ্ৰেণ্ডছ আপোনাৰ আপ্লিকেশন পিভিউ পেজ টি এই খুলি যাব আপোনাৰ প্ৰ'ভাইড কৰি সমস্ত ডিটেইলগড় এই অট'মেটিকা ফিলপ হৈ আছে আপোনাৰ এই পেজৰ তলু স্কল কৰিব দেখোন ফ্ৰেণ্ডছ তলে ৰভ বা অপডেটৰ বটন আপোনাৰ এই চেভ বা অপডেট বটন উপ ক্লিক কৰোঁ তাৰপৰা ফ্ৰেণ্ডছ এইপৰি পপ মেচেজ টি আজিব আপোনাৰ এইকে উপেৰে ক্লিক কৰোঁ তাপেৰে দেখোন ফ্ৰেণ্ডছ এইপৰি পেজ টি খুলি পেজ্ৰ আপোনাক বিভিন্ন ডকুমেণ্টগুড়িক অপলোড কৰিব পাৰিব তে ফ্ৰেণ্ডছ দেখু প্ৰথমে ৰছপৰ্ট চাইজৰ ফটোগ্ৰাফ ফটোগ্ৰাফ ফাইল সাইজ টিচি হণ্ড্ৰেড কেবি মাক্সিমম ফাইল টাইপট্ট ৰ জেপি জ কি জেপি জি আপোনাৰ নিজৰ মোবাইল কি কম্পুটৰৰ যোন লোকেচন নিজৰ ফটোগ্ৰাফ টু স্কান কৰি ৰখিচ্ছাকৈ চুজ ফাইল বটন উপ ক্লিক কৰি চিলেক্ট কৰি নেবে ত্ৰেণ্ডছ ডাণ পোটৰে ৰপ্ল' বটন আপোনাৰ এই অপলোড বটন উপ ক্লিক কৰোঁ তাপে দেখোন ফ্ৰেণ্ড পটুটো ষ্টাটছ ছেকশন অণ্ডৰ ফটোগ্ৰাফ্টি এঠাই অপলোড হৈছাৰিৰে নেক্সট ৰৈছে স্কান্ড কপি অফ চিগনেচৰ আপোনাক নিজৰ চিগনেচৰ টু এঠাৰে অপলোড কৰিব পাৰিব ফাইল সাইজ টি ৰ মাকিসমাম হণ্ড্ৰেড কে বি ফাইল টাইপ ৰজি জেপিজি কি জেপিজি তে ফ্ৰেণ্ডছ আপোনাৰ চুজ ফাইল বটন উপ ক্লিক কৰি নিজৰ চিগনেচৰ টি এঠাই অপলোড কৰি নেবেবে তাপ্ৰেণ্ডছ ডাণ পটে ৰপলোড অ বটন আপোনাৰ অপলোড বটন ক্লিক কৰিব

দেখোন ফ্ৰেণ্ড চাৰ্টিকেট চক্সেছফুলি অপলোড হৈছা পাৰে ডাঙৰ পটে অপলোড মেছেজ্টি এইপৰি তাৰপৰা দেখোন ফ্ৰেণ্ডছ নেক্সট ৰৈছে স্কান কপি অফ্ এছ এছ অৰ্ ইয়েলেণ্ট চাৰ্টিকেট এঠাই আপোনাক নিজৰ মেট্ৰিকৰ চাৰ্টিকেটিক অপলোড কৰিব পাৰিব মিনিমাম ফাইল সাইজ্টি ৰ থ্ৰী হাণ্ড্ৰেড কে বি মাকমাম ৰ ফাইভ হাণ্ড্ৰেড কে বি ফাইল টাইপট্ট ৰ জেপি জি কি জেপি জি চুজ ফাইল বটন উপ ক্লিক কৰি আপোনাৰ নিজৰ টেন্থৰ চাৰ্টিফিকেটটো এইাৰে অপলোড কৰি নেবেবে দেখোন ফ্ৰেণ্ঠাৰে টেন্থৰ চাৰ্টিকেট সকসেছফুলি অপলোড হৈছি নেক্সট ৰ ফ্ৰেণ্ডছ দেখু গ্ৰাজুচন চাৰ্টিকেট আপোনাক নিজৰ গ্ৰাজুৱেছন চাৰ্টফিকেট এঠাইৰে অপলোড কৰিব পাৰিব ফাইল সাইজিটি ৰম ফাইভ হাণ্ড্ৰেড কে বি ফাইল টাইপ ৰজি জেপি জেপি জি পি এনজি কিমা পি ডি এফ আপোনাৰ চুজ ফাইল বটন উপ ক্লিক কৰি নিজৰ গ্ৰাজুচনৰ চাৰ্টফিকেট এঠাই অপলোড কৰি নেবেব তপৰা ডাণ পাটে ৰ অপলোড বটন আপোনাৰ এই অপ্ল'ড বটন উপে ক্লিক কৰিব দেখোন ফ্ৰেণ্ আমাৰ গ্ৰেজুৱেছন চাৰ্টফিকেট এঠাই ছকচেছুলি অপলোড হৈছাৰিৰে দেখোন নেক্সট ৰখি স্কান কপি অফ কম্পুটৰ চাৰ্টিকেট আপোনালোক নিজৰ কম্পুটৰ চাৰ্টিকেট্কু এপলোড কৰিব পাৰিব চুজ ফাইল বটন উপ ক্লিক কৰি আপোনাৰ নিজৰ কম্পুটৰ চাৰ্টিকেটু এঠাই অপলোড কৰি নেবেব তাৰপৰা দেখোন ডাঙৰ পাতি ৰ অপ্ল' বটন আপোনাৰ এই অপলোড বটন উপ ক্লিক কৰোঁ দেখোন ফ্ৰেণ্ডছ আমাৰ কম্পুটৰ চাৰ্টিকেট এঠাইত সকছেছফুলি অপলোড হৈছাৰিপে দেখোন নেক্সট ৰখি স্কান কপি অফ কাৰেক্টৰ চাৰ্টিকেট আপোনালোক নিজৰ ক্যক চাৰ্টিকেটক এঠাইত অপলোড কৰিব পাৰিব মাক্সমাম ফাইল সাইজ টিচি ফাইভ হণ্ড্ৰেড কেপি ফাইল টাইপটি ৰৈছে জেপি জি জেপি জি পি এন জি কিমা পি ডফ আপোনাৰ চুজ ফাইল বটন উপ ক্লিক কৰি নিজৰ কাৰেক্টৰ চাৰ্টিকেট্টি এঠাই অপলোড কৰি নেবেব তাৰপৰা দেখোন ডাণ পাটে অপ্ল' বটন ৰ আপোনাৰ অপলোড বটন ক্লিক কৰোঁ দেখোন ফ্ৰেণ্ডছ আমাৰ কাৰেক্টৰ চাৰ্টিকেট এটা সকসেছফুলি অপলোড হৈছি তে ফ্ৰেণ্ডছ এই পেজ্ৰ থকা সমষ্ট ডকুমেণ্টগুগুগুগুক অপলোড কৰি চাৰিলাৰ পাৰে দেখোন তই ৰখি প্ৰ'চিড টু পে' অনলাইৰ বটন আপোনাৰ এই প্ৰচিড টু পে' অনলাইন বটন উপ ক্লিক কৰিবি তে ফ্ৰেণ্ডছ যদি আপোনাৰ এছ চি এছ টি কিডব্লি ডি কাৰেগৰী বিলং কৰোঁ আপোনাক এঠাই কোনোবা আপ্লিকেশ্যন ফি দাব পাৰিব নেকি আপোনালোক এঠাইৰে সব্মিটৰ বটনী আদি ফ্ৰেণ্ডছ আপোনাৰ অদৰ কাটেৰী বিলং কৰোঁ আপোনালোক এঠাই আপ্লিকেশ্যন ফিটিক পেমেণ্ট কৰিব পাৰিব আপ্লিকেশ্যন ফিট ৰৈ যাঞ্চশ টকা তে ফ্ৰেণ্ডছ আপ্লিকেশ্যন ফি পেমেণ্ট পাই আমি এঠাইতাৰে প্ৰচিড টু পে' অনলাই বটন উপ ক্লিক কৰিব তাৰপৰা দেখোন এইপৰিপ মেচেজ টি আছে আপোনাৰ এঠাই অ'কে উপ ক্লিক কৰোঁ তাৰপৰা ফ্ৰেণ্ডছ এইপৰিজ টি খুলি যাব আপোনাৰ দেখি পাৰিব আপ্লিকেচন ফিটি ৰ পাঁচশ টকা আপোনাৰ তই থোৱা এই প্ৰচিড টু পে' বটন উপ ক্লিক কৰিব

তে দেখোন ফ্ৰেণ্ড এই মেনচন কৰা আপ্লিকেশ্যন ডিটেলপাই আমাক এঠাইৰে ষ্টাটছ ট্ৰাফটি চেক কৰিব পাৰিব সেইপাই ফ্ৰেণ্ দেখোন এই পেজৰ উপৰক আপোনাক হোমৰ এক বটন টি দেখাও ফ্ৰেণ্ডছ আপোন এই হোম বটন ক্লিক কৰিবে তাৰপৰা দেখন্তু ফ্ৰেণ্ড এইপৰি পেজ টি খুলি আপোনাৰ অ'কে বটন উপ ক্লিক কৰিবেণ্ডছ আপ্লিকেশ্যন ডিটেইল চেক কৰিব আমাক এইগ ইন কৰিব পাৰিব দেখোন ফ্ৰেণ্ড এই পেজৰ উপৰক আপোনাক লগ ইন এক বটন টি দেখাও আপোনাৰ এই লগ ইন বটন উপ ক্লিক কৰোঁ

तो फ्रेंड्स स्टेप बाय स्टेप कंप्लीट प्रोसेस आपड़ा हाईकोर्ट ओडिशा तरफ असिस्टेंट सेक्शन ऑफिसर अफिसर परल के आवेदन करेंगे ऑनलाइन एप्लीकेशन को नहीं जदिदी आपर कौन भी डाउट ताले प्लीज कमेंट बक्स जहां मुँह आपको निश्चय रिप्लाई दे थैंक यू फॉर वाचिंग